Hello guys, welcome back to my YouTube channel. আজি আৰু এটা প্ৰেংক এটা লৈ আহিছোঁ। চিমুলৈ গৈ আহিছোঁ। চাব পাৰি ষ্টেচন পাই গ'লো আহি পিনি। বলক ভিডিঅ'টো এনজয় কৰিব আৰু মোৰ ভাগৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিব। এনেকুৱা ভিডিঅ'বোৰ পাই থাকিব দেই। এই পাটচাকু যাবলৈ ট্ৰেইন আছে নাই বাৰু? পাটচাকু অঁ আপোনালোক ইয়াই হয়? মই আপোনালোক ইয়াৰ মানে সেনেকুৱা যেন লাগিছিলে মানে দেখিবলৈ। অঁ মানে মই সেইকাৰণে সুধিছিলোঁ মানে গাড়ী যাব লাগিব ন? তাত মানে হেৰি আছে ছোৱালীজনীয়ে যদি চাবলৈ গৈছোঁ মানে বিয়াখন পাতিম বুলি क्या क्या कहना कहना क्या चाह रहे हैं भाई आप? তো গাইজ সকলোৱে মানে এতিয়া সকলোকে এইটো কথাই কৈছোঁ মানে এতিয়া প্ৰেংক কৰিবলৈ মানে বহুত দিগদাৰ হৈ গৈছে মানে এতিয়া পূজা চূজা আহিলে মানে ভাল হ'ব মানে প্ৰেংক চেংক কৰিবলৈ আৰু মানুহ মানে আজি বন্ধ দিন তাতে মানে মানুহ চানুহ নাই একদম পূৰা ট্ৰেইন চেইন আহিলে হয় মানুহৰ আপোনালোকলৈ মই মানে এণ্টাৰটেইনমেণ্ট কৰাৰ কাৰণে মানে कौन है ये लोग कहाँ से आते हैं আৰু ভিডিঅ'টো পাৰিলে ছাবস্ক্ৰাইব কৰি থৈ দিব লাইক কৰিব কমেণ্ট কৰিব এয়া হয় নি এই মানে পাটচাকু যাবলৈ ট্ৰেইন আছে নেকি ইয়াত মৰাণলৈ যাব পাৰিব তোমালোকৰ ঘৰ মানে ইয়াত নহয় ন ইয়াতে নহয় মানে ইয়াতে আৰু নহয় চিনাকি হ'ম বুলি ভাবিছিলোঁ চিনাকি আমাৰ কেলৈ নোহোৱা নি নহয় ন ফিক্স হৈ আছে নি মানে নোচোৱা বেলেগলৈ আমিবোৰ মানে এনেকৈ থাকিম আৰু নাজানো নহয় চাই ল'ব নহয় সেই চাই ল'বলৈ মানে বেলেগ এজনী কৈছিল ট্ৰাই কৰি আছোঁ মানে মই ৰাতিপুৱাৰ পৰা আজি দেওবাৰ হয় নাই কাম চাম নাই সেইকাৰণে মানে মোৰ নিজৰ হেৰি কামটোত লাগি গৈছোঁ এই নাই কৰা বেংক চেংক বুলি আগবাঢ়িব পাৰিম নি আৰু কিবা কিবি এতিয়া কিবা কিবি কৰি আছা নেকি তোমালোকে অঁ মই এতিয়া মানে ঘৰতে আছোঁ বেকাৰত মানে মোক বলিয়া নি প্ৰেংক কৰি পেলাই বলিয়া নি মোক এনেই মোৰ কাম বন নাই ন মানে আৰু আৰু কাৰোবাক সুধিব লাগিব ন আৰু কিবা মানে মোক আৰু মই আগত মানে মই হেৰি কৰি আছিলোঁ নে মানে বেলেগ ছোৱালীকো সুধিছিলোঁ এতিয়া মানে এইটো কথাই কৈছিলে আৰু বেকাৰ বুলি কৈ দিয়াৰ লগে লগে মানে মানে মোৰ মুখলৈও নোচোৱা হৈ যায় মানে ছোৱালী গম পোৱাই বেকাৰ ল'ৰা কি হৈ যায় আজিকালি তুমি অঁ মোৰ ঘৰ হেৰিয়তে হয় নাজিৰাতে হয় এতিয়া মানে সেইফালে গ'লেও সিমান ভাল নালাগে তোমালোক দুজনীৰ ভিতৰতে মানে ভাল লাগিছিলে তোমালোক समझ रहे हो आप समझ रहे हो নহ'ব ন ঠিক আছে আৰু বেলেগকে কৈ চাম खत्म बाय बाय टाटा